নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কথা আছে। আজি মই নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু লগতে এটা কথা জনাই থওঁ, আমাৰ ঘৰলৈ এগৰাকী ইউটিউবাৰ আহি আছে। তেওঁ মোৰ বাইদেউৰ দৰে, মানে নিজৰ বাইদেউৰ লেখীয়া। তেওঁ মোক যথেষ্ট ছাপোৰ্ট কৰে। এই ভিডিঅ'টোৰ যোগেদি তেওঁক বহুত বহুত ধন্যবাদ। আৰু বাইদেউক খুৱাবলৈ মই কিবা কিবি যোগাৰ কৰিছোঁ, মানে চিকেন বনাবলৈ লৈছোঁ। চিকেন বনোৱা পদ্ধতিটো সম্পূৰ্ণ বেলেগ। আজি মানে সম্পূৰ্ণ বেলেগ। চিকেন ঢেৰ বনাইছোঁ, আজি একদম সম্পূৰ্ণ বেলেগ। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। আৰু বাইদেউ ভিনদেউ আহি আছে, মানে সেই ইউটিউবাৰগৰাকী আহি আছে। আপোনালোকৰ সন্মুখত চিনাকি কৰি দিম আৰু আপোনালোকে শেষত সুন্দৰ এটা কমেণ্ট কৰিব। আজি ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে। প্ৰিয় বন্ধু বান্ধৱীসকল, এইটো হৈছে লোকেল মুৰ্গী। ইয়াত সম্পূৰ্ণ 1 কেজি আছে। মই সুন্দৰকৈ চাফ চিকুণ কৰি কেনেধৰণে কচিয়াই ল'লোঁ চাওক। আমাৰ অসমীয়াত কচিয়াই লোৱা বুলি কয়, মানে তেল মছলা সোমাবৰ বাবে। এতিয়া মই ইয়াত মছলা কি কি ব্যৱহাৰ কৰিম চাওক। প্ৰথমতে দিলোঁ এয়া দৈ। এয়া হৈছে দৈ, ঘৰতে গৰু গাখীৰ দৈ মই বনাই লৈছিলোঁ। আৰু ইয়াত কি কি মছলা যোগ কৰিম, কেনেধৰণে বনাম, মানে মোৰ নিজৰ ষ্টাইলত বনাম। এতিয়া মই দিলোঁ হালধি চাওক, এয়া দিলোঁ জিৰা, কাশ্মীৰী ৰেড চিলি পাউডাৰ, এইখিনি গৰম মছলা পাছত দিম। এইটো হৈছে আপোনাৰ জলকীয়া পাউডাৰ, জলকীয়া মই নিজে পিচি লোৱা। আৰু সোৱাদ অনুসৰি নিমখ আৰু অকণমান নেমু চেপি দিছোঁ, এফাল নেমু। এয়া দেখিলে আপোনালোকে অলপহে দিছোঁ। এতিয়া মই সুন্দৰকৈ মছলাখিনি বনাই ল'ম, মানে মোৰ ষ্টাইলত বনাইছোঁ। আৰু বনাবলৈ অকণমান মানুহজনে মানে কৈছে আৰু যে এনেকৈ ধৰণে বনাই খুৱাব লাগে হেনো, সেয়েহে বনালোঁ। মছলাখিনি প্ৰথমতে ৰেডি কৰি ল'লোঁ, আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, সুন্দৰকৈ মছলাখিনি ফিটি লৈছোঁ। ইয়াত কি কি দিলোঁ সকলো কথা কৈ দিলোঁ। দৈ, জিৰা, হালধি, নিমখ, ৰেড চিলি পাউডাৰ আৰু অলপ শুকান জলকীয়া পিচি লোৱা, মানে ৰঙচুৱা গুড়ি দেখিছেই নহয়। এতিয়া মই মছলাখিনি মুৰ্গীটোত সুন্দৰকৈ মানে লগাই লৈছোঁ। চাওক, আপোনালোকে চাই যাওক মই কেনেধৰণে কি কৰিছোঁ। ভিডিঅ'টো অকণমান খৰখেদা কৰি দিয়া হৈছিলে, বৰ দীঘলীয়া হ'ব বুলি। এতিয়া যিমান পাৰোঁ সিমান সুন্দৰকৈ মছলাখিনি লগাই ল'ম। এয়া মই যদি কিবা এটা বনাওঁ, মই সদায় এটা কথা লক্ষ্য কৰোঁ, যাতে বস্তুটো খায়ো ভাল পাব লাগিব আৰু লগতে পেটৰ অসুখ হ'ব নালাগিব। অধিক মাত্ৰা তেল মছলা বা আপোনাৰ কিবা কিবি বিভিন্ন ধৰণৰ দি খাই ভাল লাগিব বা আপোনাৰ দেখিবলৈ ভাল লাগিব, শেষত কিন্তু পেটৰ অসুখ হ'ব। সেই কথাটো মই কেতিয়াও নিবিচাৰোঁ। সেয়েহে মই বহুত কিবা কিবি মছলা ইয়াত ব্যৱহাৰ কৰা নাই। দৈনন্দিন আমি যিকেইটা মছলা খাওঁ সেইকেইটা মছলাহে ব্যৱহাৰ কৰিছোঁ। অকণমান কাশ্মীৰ ৰেড চিলি পাউডাৰ বেছিকৈ দিছোঁ। আৰু এতিয়া মুৰ্গীটোত যিমান পাৰোঁ সিমান সুন্দৰকৈ মালিচ কৰি কৰি মছলাখিনি মই সুন্দৰকৈ লগাই লৈছোঁ। আপোনালোকক দেখুৱাই আছোঁ আৰু কেনেধৰণে লগাইছোঁ। হাতেৰে লগাইছোঁ, এইটো হাতেৰেহে লগাব লাগিব। চামুচেৰে আপোনাৰ ইমান সহজ নহয়, ভিতৰলৈ সোমাই নাযাব। আৰু ইফালে সিফালে দেখিছে নাই, একদম চোকা চাকু এখন লৈ কাটি একদম মানে কচিয়াই থৈছোঁ, যাতে মছলাবোৰ ভিতৰলৈকে সোমাই যায়। এনেকৈ এতিয়া মই ৰাখি দিম আপোনাৰ আধা ঘণ্টাৰ বাবে, মানে মেৰিনেট কৰি ল'লোঁ। এতিয়া ঢাকি ইয়াতে ৰাখি দিলোঁ। আনফালে মই পিঁয়াজ, বিলাহী, নহৰু, এইকেইডাল নৰসিংহ, জলকীয়া কমাই দিছোঁ। আৰু গোটেইখিনি এতিয়া মিক্সিত দি মই সুন্দৰকৈ আপোনাৰ মিহি কৰি ল'ম। এয়া আদা, নহৰু, পিঁয়াজ, নৰসিংহ, লগতে অলপ দি দিছোঁ বিলাহী। এয়া গৰম মছলা, 1 টুকুৰা ডালচেনি, এইকেইটা লং আৰু কেইটামান ইলাচি। এয়া সুন্দৰকৈ এতিয়া মই অকণমান গৰম কৰি লৈছোঁ, মানে তেতিয়াহে আপোনাৰ মিহি হ'ব। আনফালে মই কেৰাহীটো পাতি লৈছোঁ, যিহেতু আধা ঘণ্টা হৈ গ'ল মেৰিনেট কৰি ৰখা মুৰ্গীটো। এয়া মছলাখিনি পিচি ল'লোঁ মিক্সিত, এইফালে গৰম মছলা পিচি ল'লোঁ। এইখিনি হৈছে যিটো গামলাত মই মানে তেল মছলা সানিছিলোঁ, সেয়া পানীখিনি। আৰু আনফালে এয়া আলহীক খুৱাবৰ বাবে ফ্ৰাই কৰি দিছোঁ, অকণমান দেখাই দিছোঁ। আৰু এয়া তেল গৰম হৈ গৈছে। এতিয়া লাহেকৈ মই মুৰ্গীটো তেলত এৰি দিছোঁ, মানে সুন্দৰকৈ ফ্ৰাই কৰি ল'ম। বহুত সুন্দৰকৈ ফ্ৰাই কৰি ল'ম, কাৰণ গোটা মুৰ্গী ন, সুন্দৰকৈ ফ্ৰাই কৰি ল'লেহে ভাল লাগিব। অকণমান দেৰি লাগিব আৰু ফ্ৰাই কৰোঁতে। এয়া চাওক, একদম গৰম তেল যেনিয়ে তেনিয়ে লগাই দিছোঁ আৰু সোনকালে ফ্ৰাই হওঁ, মানে সিজি যাওঁ।
প্ৰিয় বন্ধু বান্ধৱীসকল সুন্দৰকৈ ফ্ৰাই হৈ গ'ল চাওক একদম ৰঙা ৰঙা। এতিয়া এইটো কেৰাহীতে মই মছলাখিনি বনাই ল'ম, মানে গ্ৰেভিখিনি বনাই ল'ব বিচাৰিছোঁ। এয়া এতিয়া গ্ৰেভিখিনি ৰেডি কৰিছোঁ। তেলকণ গৰম কৰি দি দিলোঁ আপোনাৰ এই যে মই মিক্সিত পিচি আহিছিলোঁ মছলাখিনি, কেঁচা কেঁচা মছলাখিনি দি দিলোঁ তেলতে। এয়া চাওক এতিয়া দিম সোৱাদ অনুসৰি নিমখ, হালধি, আপোনাৰ ৰেড চিলি, জিৰা অকণমান, আৰু লগতে ধনিয়া পাউডাৰ অকণমান, আৰু কি কি যোগ কৰিছোঁ আপোনালোকে চাই থাকক। আৰু এয়া দিলোঁ জালুকৰ গুড়া অকণমান, যিহেতু লোকেল মুৰ্গী হয় জালুকৰ গুড়া অকণমান দিলেহে ভাল লাগিব। এয়া গৰম মছলা, এয়া হৈ গ'ল গৰম মছলা, আপোনালোকক ইতিমধ্যে দেখুৱাই লৈছিলোঁ মই। এতিয়া এয়া দি দিলোঁ দৈ। দৈ দিবই লাগে, দৈ দিলেহে বেছি ভাল লাগে জানেনে। মানে মোৰ নিজৰ আপোনকা ষ্টাইলত বনাইছোঁ দেই, আপোনালোকে চাই থাকক আৰু কেনেকুৱা লাগিলে শেষত জনাব দেই। মই মানে নিজৰ ষ্টাইলত বনাইছোঁ আৰু কেৰাহীতে বনাইছোঁ, জুইত বনাইছোঁ, কোনো মানে টাউনীয়া ষ্টাইল নহয়, গাঁৱলীয়া ষ্টাইল একেবাৰে। মই এনেধৰণেই সকলোখিনি বনাওঁ। মৰমৰ বন্ধু বান্ধৱীসকল ইতিমধ্যে মোৰ গ্ৰেভিখিনি হৈ গ'ল। এতিয়া মই ফ্ৰাই কৰি লোৱা মুৰ্গীটো লাহেকৈ এৰি দিলোঁ, মানে চিকেনটো অকণমান তলে ওপৰে মছলা লগাই দিছোঁ, মানে গ্ৰেভিখিনি লগাই দিছোঁ। আৰু এতিয়া কিন্তু অলপ দেৰিৰ বাবে ঢাকি ৰাখিম দেই, কাৰণ সিজিব লাগিব, তেতিয়াহে গ্ৰেভিখিনি খায়ো ভাল লাগিব, নহয়নে বাৰু। এতিয়া অকণমান দেৰি ঢাকি দিম, তথাপিতো লুটিয়াই পটিয়াই অকণমান গ্ৰেভিখিনি লগাই দিছোঁ। চাওক কেনেকুৱা লাগিছে, এয়া চব ফালে লগাই দিছোঁ। বন্ধু বান্ধৱীসকল প্ৰায় হ'বলৈ হৈছে, অকণমান সময় ঢাকি দিলোঁ, তাৰপিছতে আপোনাৰ গ্ৰেভিখিনি শুকাই গ'ল। লাহেকৈ এখন প্লেটত উলিয়াই ল'লোঁ আৰু সুন্দৰকৈ এনেকৈ আপোনালোকক মানে অকণমান সজাই দেখুৱাই দিলোঁ। চাওক এইফালে ভিনদেউ বহিছে, বাইদেউ বহিছে। এইয়া মোৰ বাইদেউ ভিনদেউ, এখেত ইউটিউবাৰ হয়, মনোৰঞ্জন আছাম, আপোনাৰ চেনেলটোৰ নাম হৈছে মনোৰঞ্জন আছাম। তেওঁলোকক কেনেধৰণে খুৱাইছোঁ ভাত সাজ অকণমান চাওক, আপোনালোকে ওচৰৰ পৰা দেখাই দিছোঁ। এয়া প্লিজ কমেণ্ট কৰিব বাইদেউ ভিনদেউক কেনেকুৱা লাগিলে, আৰু লগতে বাইদেউ ভিনদেউক খোৱাৰ মানে গোটেই আইটেমখিনি আপোনালোকৰ কেনেকুৱা লাগিলে। লগতে এটা ৰসগোল্লা দি দিছোঁ, মানে ভাতৰ শেষত খাবলৈ। পাৰিলে এনেধৰণে ৰসগোল্লা এটা খাব লাগে আৰু ভাতৰ শেষত তেল মছলাবোৰ খোৱা হয়। প্ৰিয় বন্ধু বান্ধৱীসকল এইফালে চাওক আপোনালোকে, বাইদেউ ভিনদেউ এতিয়া যাবলৈ ওলাইছে। সকলোখিনি আপোনালোকক দেখুৱালোঁ, আশা ৰাখিছোঁ আপোনালোকে চাই ভাল পালে। আজিলৈ আহিছোঁ, বাই বাই।